বিষয়ে যদি আর্মি বেছিকৈ জানিবলৈ হয় তেতিয়াহ'লে আমি শিক্ষকসকলক লগ পাবই লাগিব আৰু তেওঁলোকৰ ভিতৰতে এজন আমাৰ মাজত আছে প্ৰভাত ছাৰ বহুত পুৰণি চিনাকি প্ৰভাত ছাৰৰ লগত মানে ইয়াৰ বিষয়ে বহুতখিনি কথা আমি জানিব পাৰিম গতিকে প্ৰথমে প্ৰভাত ছাৰক প্ৰথমে লগ কৰি লওঁ প্ৰভাত ছাৰৰ কাম কৰা স্কুলখন তেওঁ যিখন স্কুলত আছে এইখন দেখিছে খাটোৱা মজলীয়া বিদ্যালয় আৰু স্থাপিতটো চাওক 1951 চন বহুত পুৰণি বিদ্যালয় আৰু সাসনি ডাক সাসনি জিলা ডিব্ৰুগড় অসম আৰু এইখন স্কুলতে ছাৰ আছে ছাৰ নমস্কাৰ নমস্কাৰ ছাৰ আপোনালোকৰ স্কুললৈ আহিছিলোঁ মানে স্কুলৰ বিষয়ে কথা নাপাতোঁ মই গোটেই সমগ্ৰ অঞ্চলটোৰ বিষয়ে অকণমান জানিবৰ কাৰণে চেষ্টা কৰিম সাসনিখনৰ ইতিবৃত্ত বুলি ক'লেতো বহুত দীঘল হ'ব হয় আপোনাৰ পৰাই অকণ আৰম্ভ কৰকচোন মানে কোনখিনিৰ পৰা আঁত ধৰিম মানে কি হ'ল শিক্ষাই হওক সাংস্কৃতি হওক বহুতখিনি কথাই থাকে অকণমান আমাক যদি থুলমূলকৈ যদি সাসনিৰ ওপৰত আভাস এটা দিয়া ভাল লাগিব হয় নিশ্চয় প্ৰথমতে নিশ্চয় জনগাঁথনিৰ ফালৰ পৰা আৰম্ভ কৰিব লাগিব হয় হয় ইয়াত আপোনাৰ স্বাধীনোত্তৰ বহু যুগৰ আগতেই এই সাসনিখন প্ৰতিষ্ঠা হৈছিল ইয়াত সোণোৱাল কছাৰী আহোম কোঁচ কলিতা চুতীয়া আৰু প্ৰাক্তন চাহ জনজাতিৰ লোকসকলে সাসনিত বৰ্তমান বসতি কৰি আছে আৰু সাসনিৰ যদি আমি আধ্যাত্মিক দিশটোৰ কথা ক'বলৈ যাওঁ সাসনিত এতিয়ালৈকে 4খন সত্ৰ আছে বিহুমপুৰ সত্ৰ দিহিং নমাতি সত্ৰ চলিহা বাৰেঘৰ সত্ৰ আৰু সাসনি চেঁচা সত্ৰ এই 4খন সত্ৰৰ যথেষ্ট শিষ্যবৰ্গ ইয়াত আছে ঠিক তেনেকৈ ক্ৰীড়াৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ ক্ৰীড়াৰ ক্ষেত্ৰৰ সাসনিৰ এক উজ্জ্বল ইতিহাস আছে সাসনিৰ পৰা যথেষ্ট ফুটবলৰ দিশতে হওক বা অন্য খেলতো সাসনিয়ে যথেষ্ট ভাল ভাল ক্ৰীড়াবিদ উপহাৰ দিব পাৰিছে বিশেষকৈ আপোনালোকে নিশ্চয় জানে যে টচেন বৰা এজন সৰ্বভাৰতীয় প্ৰশিক্ষক টচেন বৰাই ভাৰতীয় দলক বহুতবাৰ প্ৰতিনিধিত্ব কৰিছে ঠিক তেনেকৈ তাৰ পিছৰ পৰ্যায়ত ওলাইছে আমাৰ মিত্ৰদেৱ স্বৰ্গাৰী এজন ভাল অসমৰ কেপ্টেইন হৈ পেলাই অসম দলক বিজয়ী কৰাইছিল আন্তঃৰাষ্ট্ৰীয় খেলত অসমক তেখেতে প্ৰতিনিধিত্ব কৰি ঠিক তেনেকৈ এতিয়া লাহেকৈ সাসনিত ৱেইট লিফটিঙৰ চৰ্চা আৰম্ভ হৈছে ৱেইট লিফটিঙতো কেইবাজনো যুৱক কেইবাগৰাকীও যুৱতীয়ে ভাল নাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে ঠিক তেনেদৰে এটা সময়ত ইয়াত কাবাডী ইত্যাদিৰো খুব ভাল প্ৰচলন হৈছিল আজিও আছে কিন্তু ঠিক অলপ সুযোগ কম পোৱাৰ বাবে প্ৰতিভা আছে যদিও তেওঁলোকে প্ৰতিভাসমূহ বিকাশ কৰি দেখুৱাবৰ বাবে উপযুক্ত ক্ষেত্ৰৰ অভাৱত বহু প্ৰতিভা এইদৰে মৰহি গৈছে তাৰপিছতে যদি আমি শিক্ষাৰ ক্ষেত্ৰত ক'বলৈ যাওঁ ইতিমধ্যে সাসনিৰ পৰা 4-5জনকৈ ডক্টৰেট ওলাই গৈছে যেনে ডক্টৰ অনুৰূপা গোস্বামী ডক্টৰ জ্যোতিপ্ৰসাদ কোঁৱৰ ডক্টৰ পৰেশ খনিকৰ আৰু বৰ্তমানেও কেইবাগৰাকীও গৱেষক ছাত্ৰ ছাত্ৰী এই সাসনিত আছে তাৰপিছতে এই সাসনিৰ পৰা ইতিমধ্যে স্কুল শিক্ষান্ত পৰীক্ষাত ষ্টেণ্ড কৰা ছাত্ৰীও ইয়াৰ পৰা ওলাইছে আমি প্ৰাৰ্থনা দত্তৰ নাম ল'ব পাৰোঁ এই সাসনিত এতিয়ালৈকে 8খন উচ্চ মাধ্যমিক বিদ্যালয় আছে 5খন মজলীয়া বিদ্যালয় আছে আৰু 8খন মধ্য ইংৰাজী বিদ্যালয়ৰ লগতে প্ৰায় এই সাসনি মৌজাত যদি আমি হিচাপ কৰিবলৈ যাওঁ 100ৰ ওপৰত আমাৰ প্ৰাথমিক বিদ্যালয়সমূহ আছে সেইদৰে অংগনবাদী কেন্দ্ৰসমূহ আছে চিকিৎসাৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ চিকিৎসাৰ ক্ষেত্ৰত সাসনিত এখন 30-বেডেড হস্পিটেল আছে বৰ্তমানৰ আমি গম পাইছোঁ বিধায়ক মহোদয়ে অলপ জৰাজীৰ্ণ হৈ পৰা এই হস্পিটেলখনক অলপ গতি প্ৰদান কৰিবৰ বাবে তেখেতে আঁচনি লৈছে বুলি গম পাইছোঁ ই নিশ্চয় আমাৰ সাসনিবাসীৰ বাবে নমস্কাৰ প্ৰথমতে চিনাকি দিছোঁ মোৰ নামটো নিভা হাজৰিকা মই ইয়াৰে স্থায়ী আছিলোঁ কিন্তু মোৰ বিয়া হৈ ডিব্ৰুগড় বৰবা হ'লোঁ বৰ্তমান নাহৰকটীয়াৰ পৰা অহা যোৱা কৰি থাকোঁ নমস্কাৰ মোৰ ঘৰ মোৰ ইয়াতে জন্ম কিন্তু মই নাহৰকটীয়াৰ পৰা আহোঁ হয় হয় ইয়াতে আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰি ইয়াৰ পৰাই তেতিয়া ইয়াত 7লৈকে আছিলে ইয়াৰ পৰাই পাছ কৰি সাসনি হাই ছেকেণ্ডেৰীৰ পৰা মেট্ৰিক পাছ কৰি পুনৰ ইয়াতে জইন কৰিছোঁ হয় হয় অসম আন্দোলনত ফলস্বৰূপে হিচাপে দুলীয়াজানত তেল অৱৰোধ কাৰ্যসূচী দুলীয়াজান আঞ্চলিক ছাত্ৰ সন্থাৰ নেতৃত্বত গঢ়ি তোলা হৈছিল তেতিয়া অগণন পিকেটিংকাৰী এই সাসনিৰ পৰাই দুলীয়াজানত গৈ
তেল অবরোধ করে আমার অসমখন বিদেশীমুক্ত করবলৈ তেওঁলোকে অপ্রাণ চেষ্টা করেছিল। এজন আছিলে শান্তিপুর গাঁৱৰ অজিত নেওগ আৰু আনজন হৈছে হুদুপৰা গাঁৱৰ নগেন ডেকা। সাসনি অঞ্চলটোৰ শিক্ষা ক্ষেত্ৰত যথেষ্টখিনি আগবঢ়া। ইয়াৰ পৰাই এসময়ত যুগজ বিকাশ গগৈ ডাঙৰীয়াই বুৰঞ্জী বিষয়ত সৰ্বোচ্চ নম্বৰ লাভ কৰি ইতিমধ্যে তেওঁ গুৱাহাটীত কৰ্মসূত্ৰে আছিল আৰু যুগজ বিকাশ গগৈ ডাঙৰীয়াক চিনি নোপোৱা মানুহ অসমত খুব কমহে আছে। সাসনি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মই গুণকান্ত ফুকন। আমি এই অঞ্চলৰ শিক্ষাৰ এখন জুনিয়ৰ কলেজ আছে আৰু আমি আছোঁ উচ্চ শিক্ষা প্ৰতিষ্ঠান বুলি ক'লে এই দুখনেই, কিন্তু আমাৰ ইয়াত একদম ক্লাছ ওৱানৰ পৰা ক্লাছ টুৱেলভলৈকে শ্ৰেণীবিলাক আছে। গতিকে আমি যিমান পাৰোঁ অঞ্চলটোৰ শিক্ষা উন্নতিৰ কাৰণে আমি যিমান পাৰোঁ আমি চেষ্টা কৰি আছোঁ। দিহানাম প্ৰাগ নিউজে অসমত প্ৰথমৰ বাবে অনুষ্ঠিত কৰিছিলে ডক্টৰ লোকৰত্ন গৰ্ভা ডক্টৰ দলিদাস স্মৰণী সৌদ অসম ভিত্তিক দিহানাম প্ৰতিযোগিতা। তাত মুঠতে 333টা দল হৈছিল আৰু চূড়ান্ত বাছনিৰ বাবে 16টা দলক নিৰ্বাচিত কৰি ৰাখিছিল আৰু সেই 16টা দলৰ মাজত চূড়ান্ত প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল আৰু সেই প্ৰতিযোগিতাত চূড়ান্ত বিজয়ীৰ সন্মান লাভ কৰিছে সমন্বয় দিহানামৰ দল সাসনি। নামৰ দখ পৰা আমাৰ জনা কৰিব কৃষ্ণ।